এখন গাঁৱৰ পথৰ দুৰৱস্থা দেখিলেই চকু কপালত উঠিব আপোনাৰ। 108 জৰুৰীকালীন সেৱাৰ পৰিৱৰ্তে সাজু কৰি ৰাখিছে ঠেলা। হয়, দৰং জিলাৰ পশ্চিম প্ৰান্তৰ চিপাজাৰ সমষ্টিৰ অন্তৰ্গত 2 নং চকৰমুখ গাঁৱৰ দৃশ্য এয়া। 2 নং চকৰমুখৰ পৰা হালধা সংযোগী এইটো একমাত্ৰ পথ। বাৰিষা নপৰোতেই পথৰ এই বোকাময় পৰিৱেশ। অঞ্চলটোৰ ৰাইজে ৰাজহুৱাভাৱে ব্যৱহাৰ কৰে এইখন ঠেলা। যিহেতু 108 জৰুৰীকালীন সেৱা প্ৰৱেশ কৰিব নোৱাৰে এই পথটোত। অঞ্চলটোৰ ৰাইজে বহুবাৰ স্থানীয় বিধায়কগৰাকীক অৱগত কৰিছিল যদিও আজিলৈকে কোনো ধৰণৰ সুফল লাভ কৰিবলৈ সক্ষম নহ'ল, যাৰ বাবে বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ লগতে স্কুলীয়া কণ কণ ল'ৰা ছোৱালীসকলে অহা যোৱা কৰাত ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। তেনে পৰিপ্ৰেক্ষিতত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিষয়টো গুৰুত্বপূৰ্ণভাৱে প্ৰদান কৰি পথটি শীঘ্ৰে মেৰামতি কৰিবলৈ অনুৰোধ জনাইছে স্থানীয় ৰাইজে। হয়, ঠেলা আমি সাজু মানে বাৰিষা হ'লে আমি ঠেলা ৰেডি কৰিবই লাগে, যে নিশ্চয় জৰুৰীকালীনভাৱে কাৰোবাৰ কোনোবা নহয় কোনোবা পেচেণ্ট আমি ঠেলাত নিব লাগিব। অলৰেডি এখন ঠেলা আমাৰ ৰাজহুৱাভাৱে আমি বনাই লৈছোঁ সেইখন পেচেণ্ট নিয়াৰ বাবে। আৰু এই চৰকাৰক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছিলোঁ, আমাৰ বিধায়ক মহোদয়কো কৈছিলোঁ যে আপুনি আমাক ফ্ৰী চাউল দিব নালাগে, আপুনি পথ দিয়ক, আমি কামাই কৰি বাহিৰৰ পৰা টকা আনি আমি চাউল কিনি খাব পৰা আমাৰ ক্ষমতা আছে যদি পথটো থাকে, যদি পথ নাথাকে আমি কামাই কৰিবলৈ বাহিৰলৈ ওলাই যাম কেনেকৈ। সেয়েহে বিধায়ক মহোদয়ক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যেন আমাক পথটো দিয়ে, আমাক ফ্ৰী চাউল নালাগে, চাউল আনিব পৰা শক্তি আমাৰ আছে বাহিৰৰ পৰা। এইটো আমাৰ চকৰমুখৰ পৰা হালধা লাষ্ট গেটলৈ, হালধাৰ পৰা শালমাৰা, গতিকে আমাৰ মেইন সংযোগী পথ এইটোৱে, এইটোৰে আমি বাহিৰলৈ ওলাই যাবলৈ। আজি এসপ্তাহ হ'লে আমি বাহিৰত যাব পৰা নাই কামাই কৰিবলৈ। মুখ্যমন্ত্ৰীলৈ এইটোৱে আহ্বান, আপুনি কৈ থাকে যে খিলঞ্জীয়া চৰকাৰ, খিলঞ্জীয়া আজি বোকা পানীত পৰি আছে, এয়াই নেকি খিলঞ্জীয়া চৰকাৰ? আমাৰ এয়া যিটো পথ হয় শালমৰাটো আন্ধেৰীঘাট সংযোগী মানে হালধা চকৰ পৰা চকৰমুখ গাঁৱলৈকে যিচোৱা পথ অতি দুৰ্গম, ইয়াত মানে যিকোনো কণ্ডিশ্যনত মানুহ যাতায়াত কৰিব পৰা ব্যৱস্থা নাই। আৰু ইয়াৰ লগতে যদি আমাৰ অঞ্চলত কোনোবা এটা পেচেণ্টৰ বিশেষ জৰুৰীভাৱে হস্পিটেল নিবলগীয়া হয়, নিব পৰা কোনো কণ্ডিশ্যন নাই, ইয়াতে হয়তো মানে মৰি থাকিবলগীয়া অৱস্থা হৈছে। এনেকুৱা কেতিয়াবা মানে যিটো ছিটুৱেশ্যন ঠেলাৰে নিবলগীয়া হৈছে, কোনো ধৰণৰ গাড়ী ইয়াত চলাচল নকৰে, গাড়ী চলাচল সম্পূৰ্ণ মানে বিকল। আৰু ইয়াৰ লগতে আমি ভাবিছিলোঁ অসমৰ চৰকাৰ আহি আছে, গৈ আছে, জাকত জিলিকা চৰকাৰ যেনেকৈ বিজেপি চৰকাৰ মাননীয় অসমৰ সুদক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ দিনত আমি ভাবিছিলোঁ আমাৰ অঞ্চলৰ বা গাঁৱৰ যথেষ্ট ডেভেলপ হ'ব, কিন্তু আজি তাৰিখলৈকে কোনো ধৰণৰ উন্নতমানৰ কোনো কাম দেখা নগ'ল। চব মানে ফটাঢোল বজোৱাৰ নিচিনাহে আমাৰ অঞ্চলত হৈ আছে, আৰু পঞ্চায়তৰ যিবিলাক কাম কাজ হৈ আছে অতি নিম্নমানৰ। তেওঁলোকে যি 2-4 টকা অনুদান অঞ্চলত দিয়ে বা গাঁৱে ভূঞে দিয়ে, এইটো তেওঁলোকৰ পঞ্চায়তৰ কৰ্মচাৰীয়ে তেওঁলোকৰ পকেটত ভৰোৱাৰে চিন্তা চৰ্চা আজি তাৰিখলৈকে কৰি আছে, আৰু তেওঁলোকে সেয়াই কাম কাজৰ নমুনা। বিধায়ক মহোদয়ক মাজে মাজে জনাইছিল আৰু তেখেতক আমি কেইবাবাৰো মানে আহ্বান জনাইছিলোঁ আমাৰ গাঁৱলৈকে, আৰু জৰুৰীভাৱে তেখেতক আমি মানে আহ্বান জনাইছিলোঁ যদিও আজি তাৰিখলৈকে তেখেত আমাৰ মানে ৰাইজৰ লগত কোনো ধৰণৰ সহানুভূতি মানে নেদেখালে বা ইয়াত মানে থিয় নহ'ল। দ্বিতীয়তে বানপানীৰ সময়ত আহিছিল, তেখেত আহিছে, আহি মানে বাহিৰে বাহিৰে গুচি গৈছে এনেধৰণৰ। আৰু আজি তাৰিখলৈকে ভাবোঁ এই চৰকাৰখনৰ জৰিয়তে এই গাঁওখনৰ যাতে উন্নতি হয় হ'ব বুলি ভাবি যথেষ্ট এই অঞ্চলৰ উন্নতিৰ কামনা কৰিছোঁ।